গুলপীয়া বা পিংক হোৱাটছএপ কি জানেনে? আপুনিও ব্যৱহাৰ কৰে নেকি এই পিংক হোৱাটছএপ? তেন্তে সাৱধান হওক, আপুনি অতি শীঘ্ৰেই পৰিব পাৰে প্ৰবঞ্চকৰ জালত। হোৱাটছএপ বুলি ক'লেই বৰ্তমান সময়ৰ এক জনপ্ৰিয় মেছেজিং এপৰ কথাই মনলৈ আহে। কিন্তু এই জনপ্ৰিয়তাৰ মাজতে এপটোৰ সন্দৰ্ভত কিছু কথাই শংকিত কৰিছে ব্যৱহাৰকাৰীসকলক। ভুৱা বাতৰি আৰু বিভিন্ন কেলেংকাৰীৰ বাবে হোৱাটছএপত বিভিন্ন চৰ্চা চলি থকাৰ সময়তে আজিকালি পুনৰ সামাজিক মাধ্যমত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে পিংক হোৱাটছএপে। হোৱাটছএপ কেৱল এখন দেশৰ নহয়, সমগ্ৰ বিশ্বৰ এক জনপ্ৰিয় চেটিং এপ, য'ত মানুহে ইজনে সিজনৰ লগত সহজে কথা পতাই নহয় ছবি আৰু ভিডিঅ' শ্বেয়াৰ কৰিব পাৰে। কিন্তু এই এপৰ জনপ্ৰিয়তাৰ ফলতেই বিভিন্ন কেলেংকাৰী আৰু প্ৰবঞ্চনৰো সৃষ্টি হৈছে। বৰ্তমান সময়ত গুলপীয়া ৰঙৰ হোৱাটছএপে ইণ্টাৰনেটৰ জগতখনত এক আতংকৰ সৃষ্টি কৰিছে। ই ইমানেই বিপদজনক যে অতি কম সময়ৰ ভিতৰতে ই একাউণ্টৰ পৰাও হাজাৰ হাজাৰ টকা লুটি লৈ যায়। আজিকালি সঘনাই এই গুলপীয়া হোৱাটছএপৰ লিংকটো হোৱাটছএপত শ্বেয়াৰ কৰা হৈছে। পিংক হোৱাটছএপৰ জৰিয়তে প্ৰবঞ্চকসকলে এই লিংকসমূহ শ্বেয়াৰ কৰি চাইবাৰ জালিয়াতিৰ বাবে ব্যৱহাৰকাৰীক ফাণ্ডত পেলাবলৈ চেষ্টা কৰিছে। সেয়েহে এনে পৰিস্থিতিত গুলপীয়া হোৱাটছএপ কেলেংকাৰীৰ সন্দৰ্ভত মুম্বাই আৰক্ষীয়েও এক পৰামৰ্শ জাৰি কৰিছে বুলি জানিব পৰা গৈছে, য'ত মানুহক সাৱধান হ'বলৈ কোৱা হৈছে। জাৰি কৰা পৰামৰ্শত জনোৱা হৈছে যে ব্যৱহাৰকাৰীসকলে এনে প্ৰবঞ্চনাৰ বিষয়ে সচেতন আৰু সজাগ হোৱাটো অতি প্ৰয়োজনীয় আৰু ডিজিটেল জগতত সুৰক্ষিত হৈ থকাটো অতি প্ৰয়োজনীয়। লগতে কোৱা হৈছে যে অতিৰিক্ত বৈশিষ্ট্য থকা নতুন গুলপীয়া ৰঙৰ জনপ্ৰিয় মেছেজিং হোৱাটছএপ দ্ৰুতগতিত ফৰৱাৰ্ড কৰা হৈছে। কিন্তু বহুতেই হয়তো নাজানে যে এই বিপদজনক ছফ্টৱেৰৰ জৰিয়তে যিকোনো ব্যক্তিৰ মোবাইল হেক কৰিব পাৰি। যিহেতু প্ৰবঞ্চকসকলে হোৱাটছএপ আপডেট কৰি গুলপীয়া ৰঙৰ হোৱাটছএপ ল'বলৈ সকলোকে অনুৰোধ জনাইছে, কিন্তু এইটো এটা ফিচিং লিংক। কিন্তু ইয়াৰ ফলত ব্যৱহাৰকাৰীয়ে নিজৰ মোবাইলৰ ওপৰত নিজৰ নিয়ন্ত্ৰণ হেৰুৱাই পেলায় আৰু তাৰ পিছত তেওঁলোকৰ মোবাইলটো সহজেই হেক কৰিব পৰা যায়। হেকাৰে ইয়াৰ জৰিয়তে আপোনাৰ বাৰ্তা, OTP আৰু অন্যান্য ব্যক্তিগত ডাটা সহজেই হেক কৰিব পাৰে আৰু মিনিটৰ ভিতৰতে সকলো ধন উৰুৱাই নিব পাৰে আপোনাৰ একাউণ্টৰ পৰা। গতিকে আজিয়েই সাৱধান হওক আৰু আনকো সাৱধান কৰক। নিউজ ডেস্ক, Voice 24/7.